Being a student in Assamese চেনেলটোলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি ষ্টেনোগ্ৰাফি সম্পৰ্কত কথা পাতিম। এতিয়া আপোনালোকে গম পাইছে যে বন বিভাগত 11টাকৈ ষ্টেনোগ্ৰাফাৰৰ পোষ্ট আহিছে। অন্যান্য বিভিন্ন ধৰণৰ পোষ্ট আহিছে, তাৰ লগতে ষ্টেনোগ্ৰাফাৰৰ 11টা পোষ্ট আহিছে। এতিয়া এই পোষ্টবিলাকৰ কাৰণে যিসকলৰ হাতত ষ্টেনোগ্ৰাফি চাৰ্টিফিকেট আছে, লগতে গ্ৰেজুৱেশ্যন আছে, তেওঁলোকে এই পোষ্টবিলাকৰ কাৰণে এলিজিবল এপ্লাই কৰিব পাৰিব। এতিয়া কথাটো হৈছে যিসকলে ষ্টেনোগ্ৰাফি কোৰ্চটো কমপ্লিট কৰিছে বা এই এক্সামটোত এপিয়াৰ হ'ব বিচাৰিছে, ষ্টেনোগ্ৰাফাৰ এক্সামটোত বা অন্যান্য বিভিন্ন ধৰণৰ ষ্টেনোগ্ৰাফাৰ এক্সামিনেশ্যনছবিলাক দিব বিচাৰিছে, তেওঁলোকে তেওঁলোকৰ প্ৰিপাৰেশ্যন কেনেধৰণে কৰিব, তেওঁলোকৰ স্পীড কেনেধৰণে গেইন কৰিব, সেই সম্পৰ্কত আমি এই ভিডিঅ'টোত আলোচনা কৰিম। অন্যান্য ভিডিঅ'বিলাকত আমি ষ্টেনোগ্ৰাফাৰনো কি বা ষ্টেনোগ্ৰাফিনো কি বা ইয়াত আপুনি পঢ়ি পেলাই কেনেধৰণে কেৰিয়াৰ বনাব পাৰে সেই সম্পৰ্কত আমি কথা পাতিম। কিন্তু আজিৰ ভিডিঅ'টো সেইসকলৰ বাবে যিসকলে এই এক্সামটোত এপিয়াৰ হ'ব বা বিভিন্ন ধৰণৰ ষ্টেনোগ্ৰাফাৰ এক্সামিনেশ্যনছবিলাক দিব বিচাৰে বা স্পীড নাই, স্পীড গেইন কৰিব বিচাৰিছে, জাষ্ট বিগিনাৰ্ছ, তেওঁলোকৰ বাবে। এতিয়া কথাটো হৈছে, ধৰি লৈছোঁ আপুনি কোনোবা এটা ইনষ্টিটিউশ্যনৰ পৰা পাছ আউট কৰিছে, চাৰ্টিফিকেট এখন আপোনাৰ হাতত আছে। এতিয়া আপোনাৰ 40 স্পীড আছে বা কোনোবাৰ 50 স্পীড আছে বা কোনোবাৰ 60 স্পীডো থাকিব পাৰে বা তাতকৈ বেছিও থাকিব পাৰে। কিন্তু মই ধৰি লৈছোঁ 40 স্পীড আছে আপোনাৰ। আপুনি কি কৰিব? আপোনাৰ স্পীড বঢ়াব লাগিব, কাৰণ এক্সামিনেশ্যনত 80 ৱৰ্ড পাৰ মিনিট, অৰ্থাৎ আপুনি 1 মিনিটত 80টা ৱৰ্ড লিখিব পাৰিব লাগিব শ্বৰ্ট হেণ্ডত। এতিয়া যদি আপোনাৰ 40 স্পীড আছে, আপুনি 80 স্পীডলৈকে যাব লাগিব। কেনেকৈ যাব? প্ৰথম কথাটো হৈছে শ্বৰ্ট হেণ্ড যিখন বুক, এইখন পিটমেন শ্বৰ্ট হেণ্ড, আপুনি ইনষ্টিটিউটত আপুনি পঢ়িছে যেতিয়া এইখন বুক আপোনালোকক পঢ়াইছে। এতিয়া এইখন বুকটো ভালদৰে পঢ়িব লাগিব, ইয়াৰ প্ৰতিটো এক্সাৰচাইজ কৰিব লাগিব। যেনেকৈ ডেভেলপমেণ্ট হৈ যায়, আপুনি এন শিকিছে, এন ষ্ট্ৰক হিচাপে শিকিছে, তাৰপিছত এন আপুনি হুক পালে, চ' এনেকৈ ডেভেলপমেণ্ট হৈ গৈ থাকে। গতিকে এই আটাইবিলাক কথা জানিব লাগিব। লগতে ইয়াৰ প্ৰতিটো এক্সাৰচাইজ, এটা লেচন পঢ়িছে, চেপ্টাৰ এটা পঢ়িছে, তাৰপিছত তাৰ যিকেইটা এক্সাৰচাইজ আছে সেই এক্সাৰচাইজকেইটা আপোনালোকে কৰিব লাগিব। প্ৰতিটো এক্সাৰচাইজ একো স্কিপ কৰিব নোৱাৰে, এইখন কিতাপৰ একো স্কিপ কৰিব নোৱাৰে। কিন্তু শেষত আপোনালোকক মই কেইটামান ক'ব বিচাৰিছোঁ, যদি আপোনালোকে স্কিপ কৰিব বিচাৰিছে তেতিয়াহ'লে বিজনেছ ফ্ৰেজৰ পৰা, অৰ্থাৎ আপোনাৰ 234 হ'ব পেজ নাম্বাৰ, বিজনেছ ফ্ৰেজৰ পৰা আপুনি থিঅ'লজিকেল ফ্ৰেজ এইটো আছে আপোনাৰ 268, ঠিক আছে। বিজনেছ ফ্ৰেজৰ পৰা থিঅ'লজিকেল ফ্ৰেজ, এইখিনি আপোনালোকে প্ৰথম অৱস্থাত স্কিপ কৰিব পাৰে, অৰ্থাৎ প্ৰথমতে আপোনালোকে এইখিনি নপঢ়িলেও হ'ব, পিছত পঢ়িলেও হ'ব। মই কোৱা নাই যে এইখিনি পঢ়িব নালাগে, পঢ়াটোতো ভাল কথা, কিন্তু প্ৰথম অৱস্থাত ইমানখিনি হয়তো আয়ত্ব কৰাৰ কাৰণে আপোনালোকৰ সেই ক্ষমতাটো বা এনেকুৱা ইণ্টাৰেষ্ট নাথাকিব পাৰে যে এইকাৰণে প্ৰথম অৱস্থাত এইখিনি স্কিপ কৰক। কিন্তু বাকীখিনি আপোনালোকে কমপ্লিট কৰক, একো স্কিপ নকৰিব, ধুনীয়াকৈ পঢ়ক, প্ৰতিটো এক্সাৰচাইজ কৰক, নিজাকৈ বনাওক। এতিয়া মই এইখন কিতাপ আপুনি কমপ্লিট কৰিছে বুলি ধৰি লৈছোঁ, এইখন কিতাপৰ আটাইখিনি আপোনাৰ কমপ্লিট হৈছে। এতিয়া আপুনি কি কৰিব? বিভিন্ন ধৰণৰ মেগাজিনছবিলাক আপোনালোকেতো আনিব, বিভিন্ন ধৰণৰ মেগাজিনছবিলাক আপোনালোকৰ ইনষ্টিটিউশ্যনৰ পৰা ৰিকমেণ্ড কৰা হ'ব, বা আপোনালোকৰ যদি বিচাৰে PDF বিচাৰে বা আপোনালোকে ৰিকমেণ্ড কিবা বুক বিচাৰে, তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, মই দি দিম। এতিয়া সেইবিলাক ল'ব, লৈ কিনে প্ৰথম অৱস্থাত আপোনালোকে ধুনীয়াকৈ যেনেকৈ আপুনি শিকিছে সেনেকৈ আউটলাইনবিলাক বনাই যাওক। ইয়াত শ্বৰ্ট কৰিব নালাগে, প্ৰথম অৱস্থাত যেতিয়া 40 স্পীড আছে আপুনি সেনেকৈ বনাই যাওক। বনাই পেলাই ইয়াৰটো ডিক্টেশ্যনবিলাক আপুনি ইতিমধ্যে লৈছে, ঠিক আছে। এতিয়া মেগাজিনৰ পৰা ডিক্টেশ্যন লওক, কিন্তু আপুনিতো বহুত স্পীডত ল'ব নোৱাৰে। এটা ভুল কৰে, মই এইটো ক'ব বিচাৰিছোঁ প্ৰথমতে, যে পঢ়া শেষ হোৱাৰ পিছতে আপুনি ইউটিউবত ডিক্টেশ্যন ল'ব নাযাব, কাৰণ ইউটিউবৰ ডিক্টেশ্যনবিলাক বেছি স্পীডত দিয়া থাকে। এই ডিক্টেশ্যনবিলাক আপোনালোকে যদি ল'ব যায় শিকি পেলাই বা শিকা হোৱাৰ পিছতে, তেতিয়াহ'লে আপুনি নোৱাৰিব, আৰু সেইটো আপোনালোকৰ মানে এটা নিগেটিভ এটা প্ৰভাৱ পেলাব পাৰে। গতিকে প্ৰথম অৱস্থাত আপুনি সেইটো নকৰিব। প্ৰথম অৱস্থাত আপোনাৰ ঘৰৰ মানুহক বা আপোনাৰ ওচৰ পাজৰৰ মানুহক, আপোনাৰ ফ্ৰেণ্ডক, আপুনি যিটো স্পীডত কমফৰ্টেবল, আপুনি যদি 40 স্পীডত কমফৰ্টেবল, 40 স্পীডটো আপোনাক দিবলৈ দিয়ক। সহজ শব্দ আপুনি ডিক্টেশ্যন লওক, মেগাজিনৰ পৰা ডিক্টেশ্যন লওক, এইখন বুকৰ পৰা ডিক্টেশ্যন লওক, ঠিক আছে। ডিক্টেশ্যন লওক, আৰু সেই ডিক্টেশ্যনবিলাকত এনে ডিক্টেশ্যনটো লৈ থ'লেই নহয়, ডিক্টেশ্যনটো ল'লোঁ, কিন্তু ডিক্টেশ্যন লোৱাৰ পিছত কি দায়িত্ব আছে মোৰ, যে ডিক্টেশ্যন লোৱাৰ পিছত প্ৰথম অৱস্থাত হয়তো আপোনাৰ কম্পিউটাৰত টাইপ কৰাৰ সেই নাথাকিব, প্ৰথম অৱস্থাত কম্পিউটাৰত টাইপ কৰিব নালাগে। প্ৰথমতে কি কৰিব, সেই ডিক্টেশ্যনবিলাক পঢ়ি শুনাব, বা পঢ়ি শুনাবলৈ যদি আপোনাৰ কোনো মানুহ নাথাকে তেতিয়াহ'লে আপুনি নিজে ৰেকৰ্ড কৰিব পাৰে,
ডিক্টেশ্যনটো নিজে ৰেকৰ্ড কৰি ল'ব পাৰে আৰু কাৰেকশ্যন কৰাৰ বাবে যিটো আপুনি পঢ়ি যাব সেইটো ৰেকৰ্ড কৰক মোবাইলত। ৰেকৰ্ড কৰি পেলাই তাক কাৰেকশ্যন কৰক। আৰু কাৰেকশ্যন কৰোঁতে অকল শব্দবিলাক কাৰেকশ্যন নহয়, আপোনাৰ যিটো শ্বৰ্ট হেণ্ড আউটলাইন তাত যদি ভুল হৈছে সেইটো কাৰেকশ্যন কৰক, সেইটো ধুনীয়াকৈ বনাওক, সেইটো 5-10 বাৰ লিখক যিটো আউটলাইন ভুল হৈছে। এইটো হৈছে প্ৰেক্টিছ কৰাৰ এটা প্ৰচেছ পদ্ধতি। আপুনি আউটলাইনবিলাক যদি ভুল হৈছে আপোনাৰ আউটলাইনবিলাক নতুনকৈ বনাওক। ডিক্টেশ্যন লওঁতে ৰিপিটেশ্যন কৰক। ৰিপিটেশ্যন মাষ্ট বি, ৰিপিটেশ্যন ভাল কথা, ৰিপিটেশ্যন বেয়া কথা নহয়। মনত আহিব পাৰে যে যদি ৰিপিটেশ্যন কৰোঁ এইটো মনত থাকি যাব, সেই মনত থাকি যাব প্ৰথম অৱস্থাত আহিব, কিন্তু পিছত আপোনাৰ গম পাব যে আপোনাৰ সেই মনত থকাটোৱে এটা মানে প্ৰেক্টিছ, মানে মনত থকাটোৱে পিছত মানে সেইটোৱে এনেকৈ ডেভেলপমেণ্ট হৈ যাব, আপোনাৰ এটা আইডিয়া আহি যাব, নতুন নতুন যেতিয়া আপুনি ৱৰ্ড পাব বনাব পাৰিব। কিন্তু এই মনত থাকি যাব, মুখস্থ হৈ যাব, এইটো কথা আচলতে নাখাতে, এইটো কথা আহিব নালাগিব। আমাৰো আহিছিল, কিন্তু এইটো কথাটো আহিব নালাগে। আপুনি প্ৰেক্টিছ কৰি যাওক, ৰিপিটেশ্যন হওক, একো নাই, মনত থাকি যাওক আপোনাৰ, ভাল কথা মনত থকাটো। এনেকৈ প্ৰেক্টিছ কৰিলে প্ৰথম অৱস্থাত আপুনি কম্পিউটাৰত টাইপ কৰিব যাব নালাগে, কিন্তু কম্পিউটাৰ চলাই নিয়ক, লগত আপুনি কম্পিউটাৰৰ স্পীডো গেইন কৰক। কম্পিউটাৰৰ স্পীড গেইন কৰাৰ কাৰণে বিভিন্ন ধৰণৰ এপ্লিকেশ্যনছ আছে, তাত আপুনি কৰ্চটো কমপ্লিট কৰক, তাৰপিছত টেষ্ট আছে, টেষ্টবিলাক দিয়ক, ঠিক আছে। আপোনাৰ স্পীড গেইন হ'ব, কম্পিউটাৰৰ স্পীড সহজতে গেইন হ'ব। সময় লাগিব, অলপ সময়ত হোৱা বস্তু নহয়, কিন্তু আপুনি নিশ্চয় কৰিব পাৰিব। গতিকে বিভিন্ন ধৰণৰ এপ্লিকেশ্যন আছে, তাৰ ভিতৰত টাইপিং মাষ্টাৰ মই ভাবোঁ ভাল এপ্লিকেশ্যন। মই টাইপিং মাষ্টাৰত কৰিছিলোঁ, সেইকাৰণে কৰিছোঁ। আপুনি বেলেগ এপ্লিকেশ্যন ল'ব পাৰে, মুঠতে প্ৰেক্টিছ কৰিব লাগে। এতিয়া প্ৰথম অৱস্থাত আপুনি কি কৰিব লাগিব, ডিক্টেশ্যন ল'লে মেগাজিনৰ পৰাই লওক, এইখন বুকৰ পৰা ডিক্টেশ্যন ল'লে কম স্পীডত, আপুনি যিটো কমফৰ্টেবল 40 স্পীডত লৈছে 40 স্পীডতে লওক। ডিক্টেশ্যন লোৱাৰ পিছত তাক আউটলাইনবিলাক কাৰেকশ্যন কৰক, ৱৰ্ডবিলাক ধুনীয়াকৈ পঢ়ক, চেণ্টেন্স ষ্ট্ৰাকচাৰবিলাক অলপ চাব যত্ন কৰিব, ঠিক আছে। 40 স্পীড গ'ল, আপুনি কমফৰ্টেবল 40 স্পীড পাৰিলে, তাৰপিছত স্পীড বঢ়াওক 50 স্পীড, সেই ছেইম একে কথাখিনি কৰক 50 স্পীডতো। 60 স্পীডলৈকে আপুনি 40ৰ পৰা 60 স্পীডলৈকে সেই একে কামখিনি কৰক। ডিক্টেশ্যন লৈছে, আউটলাইনবিলাক ঠিক কৰক, আপুনি চেণ্টেন্স ষ্ট্ৰাকচাৰবিলাকো পাৰে যদি অলপ যত্ন কৰক চাবলৈ 60 স্পীডলৈকে। এতিয়া ডিক্টেশ্যন কেনেকুৱা ডিক্টেশ্যন ল'ব, মানে কিমান দীঘল ডিক্টেশ্যন ল'ব, বেছি দীঘল ডিক্টেশ্যন নল'ব। প্ৰথম অৱস্থাত যদি আপুনি দীঘল ডিক্টেশ্যন লয়, এইটো মানে আপুনি ব'ৰ পাব পাৰে বা এইটো আপুনি দিগদাৰী হ'ব পাৰে আপোনাৰ। গতিকে প্ৰথম অৱস্থাত সৰু ডিক্টেশ্যন লওক, কম সময়ৰ ডিক্টেশ্যন লওক। কিন্তু ৰেগুলাৰ প্ৰেক্টিছ এদিনো স্কিপ নকৰিব, আপুনি ৰেগুলাৰ প্ৰেক্টিছ কৰক। ৰেগুলাৰ প্ৰেক্টিছ নহ'লে ষ্টেনোগ্ৰাফী স্পীড গেইন কৰাটো বা ষ্টেনোগ্ৰাফী মনত ৰখাটো মানে টেকনিকেল বস্তু হয়, কঠিন হ'ব। গতিকে ৰেগুলাৰ প্ৰেক্টিছটো বহুত দৰকাৰ, ৰেগুলাৰ প্ৰেক্টিছ কৰি যাবই। কম সময় হ'ব পাৰে, 15 মিনিট হ'ব পাৰে কেতিয়াবা, কিন্তু সেই 15 মিনিটটো আপোনাৰ কাৰণে পিছত বহুত কামত দিব। এতিয়া ধৰি লৈছোঁ 60 স্পীডলৈকে আপোনাৰ সেই প্ৰচেছটোত আহিছে, আপুনি 60 স্পীড এতিয়া কমফৰ্টেবল, 60 স্পীড আপুনি ডিক্টেশ্যন ল'ব পাৰে। এতিয়া আপোনাৰ কিন্তু প্ৰচেছটো অলপ মানে চেঞ্জ কৰিব লাগিব। 60 স্পীডত কি কৰিব, আপুনি অলপ দীঘল ডিক্টেশ্যন ল'বলৈ যত্ন কৰক। দীঘল ডিক্টেশ্যন লওক, আউটলাইনবিলাক লিখক, কিন্তু আউটলাইনবিলাক লিখোঁতে আপুনি ভাৱেল এভইড কৰক। ভাৱেল এভইড কৰিব মানে কেনেকৈ এভইড কৰিব, প্ৰথম অৱস্থাটো অলপ দিগদাৰী লাগিব। এৱে শব্দটো লিখিছে, ৱে ষ্ট্ৰ'কৰ আগত এ ভাৱেল, ৱে ষ্ট্ৰ'কৰ আগত এ ভাৱেল পুট কৰক। আপুনি বুজি নাপাব পাৰে, সেইকাৰণে ৱে ষ্ট্ৰ'কৰ আগত এ ভাৱেল পুট কৰক, কিন্তু ৱেৰ পিছত যিটো ভাৱেল এইটো আপুনি পুট নকৰিব, অৰ্থাৎ এই ভাৱেলবিলাক এভইড কৰক। ডিফথংছবিলাক দিয়ক বুজি পোৱাৰ কাৰণে, কিন্তু ভাৱেলবিলাক এভইড কৰক। আৰু আউটলাইনবিলাক যিমান পাৰে শ্বৰ্ট কৰিবলৈ যত্ন কৰিব, যিমান পাৰে আৰু যিখিনি সম্ভৱ হয় সেইখিনি শ্বৰ্ট কৰিব আউটলাইনবিলাক। এতিয়া ডিক্টেশ্যনটো ল'লে, অলপ দীঘল ডিক্টেশ্যন লৈ এইবাৰ কিন্তু কম্পিউটাৰত ট্ৰেন্সক্ৰাইব কৰক। ট্ৰেন্সক্ৰিপশ্যন দৰকাৰী, ট্ৰেন্সক্ৰিপশ্যন নোহোৱাকৈ নহ'ব। এইটো আমাৰ ষ্টেনোগ্ৰাফাৰ বা ষ্টেনোগ্ৰাফী পঢ়াবিলাকৰ এইটো এটা মানে সেই হয় আৰু যে ট্ৰেন্সক্ৰিপশ্যন কৰিবলৈ ইচ্ছা নাযায়, কিন্তু ট্ৰেন্সক্ৰিপশ্যন কৰিব লাগিব, ইচ্ছা নগ'লেও কৰিব লাগিব। ট্ৰেন্সক্ৰিপশ্যন নকৰিলে কামত নাহিব। এতিয়া আপুনি ডিক্টেশ্যনটো লৈছে, ট্ৰেন্সক্ৰিপশ্যন কৰক, কিমানখিনি শুদ্ধ হৈছে বা ভুল হৈছে সেইখিনি ঠিক কৰক। মেগাজিনৰ পৰা লওক, কিতাপখনটো কমপ্লিট হৈছে, মেগাজিনৰ পৰা লওক, বিভিন্ন ধৰণৰ মেগাজিনছবিলাক আহে। যদি আপুনি অলপ হাৰ্ড ডিক্টেশ্যন ল'ব বিচাৰে সেইটো পাছত যদি স্পীড গেইন হয় আপুনি নিউজ পেপাৰৰ পৰা ল'ব পাৰে, কিন্তু প্ৰথম অৱস্থাত মেগাজিনৰ পৰা ডিক্টেশ্যন লওক। এতিয়া মেগাজিনত আউটলাইনবিলাক থাকে, আপোনালোকে নিশ্চয় জানে যে মেগাজিনৰ এইফালে যদি লং হেণ্ডত লিখা আছে, এইফালে আপোনাৰ শ্বৰ্ট হেণ্ডত লিখা আছে। সেই মেগাজিনৰ আউটলাইনবিলাক কেনেকৈ লিখে সেইটো কিন্তু বহুত দৰকাৰী, বহুত ধুনীয়া আউটলাইন লিখে, সেইবিলাক বুজিবলৈ যত্ন কৰক। বুজি পাবই, আপোনাৰ যদি বেছিক ক্লিয়াৰ আছে, ফাউণ্ডেশ্যন যদি ভাল, আপোনাৰ বুজি নোপোৱাৰ কোনো কথা নাই, বুজি পাব। সেইবিলাক আপুনি নিজৰ তাত এপ্লাই কৰক।
আপুনি যেতিয়া ডিক্টেশ্যনটো ল'ব প্ৰথম অৱস্থাত সেই আউটলাইনবিলাক আপুনি চাই কিনে লিখক আউটলাইনবিলাক চাই আপুনি শ্বৰ্ট হেণ্ডত লিখক ঠিক আছে আৰু তেওঁলোকে যেনেকৈ লিখিছে এনেকৈ আপুনি এপ্লাই কৰিবলৈ চেষ্টা কৰক বা আপুনি আপোনাৰ আউটলাইনবিলাক শ্বৰ্ট কৰিবলৈ যত্ন কৰক মানে আউটলাইনবিলাক অলপ জইন কৰিবলৈ যত্ন কৰক তাতে গম পাব কেনেকৈ দিয়া আছে এতিয়া সেনেকৈ লিখিবলৈ যত্ন কৰক আৰু সেইবিলাক আপোনাৰ ডিক্টেশ্যন যি ল'ব আপুনি আপোনাৰ ফ্ৰেণ্ডক দিবলৈ দিয়ে আপোনাৰ ঘৰৰ মানুহক দিবলৈ দিয়ে বা ইনষ্টিটিউশ্যনত লৈ আপুনি ল'লে তাত আপুনি এপ্লাই কৰক কিন্তু আপুনি যিবিলাক আউটলাইন শিকে যিবিলাক শ্বৰ্ট হেণ্ড আউটলাইন শিকে আপুনি সেই আউটলাইনবিলাক এপ্লাই কৰক এপ্লাই নকৰিলে কিন্তু আপোনাৰ কামত নাহিব আপুনি যিখিনি শিকিছে সেইখিনি এপ্লাই কৰক ডিক্টেশ্যনত তাৰপিছতে আপোনাৰ কামত দিব ঠিক আছে সেইখিনি এপ্লাই কৰক আৰু কম্পিউটাৰত ট্ৰেন্সক্ৰাইব কৰক যদি আপোনাৰ কম্পিউটাৰ স্পীড ভাল কম্পিউটাৰ স্পীড যদি আপোনাৰ আছে যদি টাইপিং স্পীড আছে আপোনাৰ তেতিয়াহ'লে আপুনি যদি 5টা ডিক্টেশ্যন লৈছে গোটেইকেইটা ডিক্টেশ্যনে ট্ৰেন্সক্ৰাইব নকৰিলেও হ'ব এটা দুটা ডিক্টেশ্যন আপুনি কম্পিউটাৰত ট্ৰেন্সক্ৰাইব কৰিলে বাকী ডিক্টেশ্যন আপুনি পঢ়ি শুনাওক আনক পঢ়ি শুনাওক বা নিজে পঢ়ি কিনে ৰেকৰ্ডিং কৰি পেলাই এইটো কাৰেকশ্যন কৰক তেতিয়া আপোনাৰ সময়টো কমকৈ লাগিব বেছি সময় প্ৰেক্টিছ কৰিব পাৰিব এতিয়া 60 স্পীড হ'ল কিন্তু কথাটো আহিছে যে এনেকুৱা হয় যে 60 স্পীডতো মই কি কৰিব পৰা নাই ভালদৰে চেণ্টেন্সবিলাক মোৰ ক্লিয়াৰ হোৱা নাই চেণ্টেন্সবিলাক মই গাঁথনিটো জানা নাই চেণ্টেন্স ষ্ট্ৰাকচাৰটো মাজত ভুল হৈ যায় তাৰ কাৰণে ভকেবুলাৰী মানে ৱৰ্ড ষ্টক আৰু ইংলিছ গ্ৰামাৰ এই দুটা বস্তু দৰকাৰী এনেকুৱা নহয় যে বহুত বেছি জানিব লাগিব এইটোও নহয় বহুত বেছি জনাটো বাৰু ভাল কথা এইটো নহয় কিন্তু আপুনি বেছিকখিনি জানিব লাগিব ইংলিছ গ্ৰামাৰ আৰু ৱৰ্ড ষ্টক এই দুটা বস্তু তাৰ লগত আপুনি চলাই নিয়ক সেইকাৰণে কৈছোঁ মই চেণ্টেন্স ষ্ট্ৰাকচাৰবিলাক চাওক ৱৰ্ডৰ মিনিংবিলাক চাওক শব্দৰ অৰ্থ চাওক তাৰ কাৰণে নিউজ পেপাৰ পঢ়িব পাৰে বা সৰু কিতাপ আপুনি যিকোনো ধৰণৰ যি আপুনি ভাল পায় সেই ল'ব পাৰে এইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰে আপুনি কোনটো পঢ়ি ভাল পায় আপুনি কি পঢ়িলে সুবিধা হয় পঢ়ি পেলাই ৱৰ্ডবিলাক জানক চেণ্টেন্স ষ্ট্ৰাকচাৰ জানক তেতিয়া আপোনাৰ ষ্টেনোগ্ৰাফিটো বৰিং নালাগিব যদি আপুনি এনেই ডিক্টেশ্যনটো লৈ থাকে আপুনি একো বুজি নাপায় তেতিয়াহ'লে বৰ পাব আৰু এইটো বেছি মানে অলপ ইণ্টাৰেষ্টটো ইমান বেছি আপোনাৰ নাহিব গতিকে আপুনি বুজি পোৱাটো মানে কি এটা চেণ্টেন্স পঢ়িছে তাৰ এটা আইডিয়া আপুনি কৰিব পাৰিব লাগিব আপুনি যদি গোটেই চেণ্টেন্সটো আপুনি ভাঙি পাতি ক'ব নোৱাৰে কিন্তু তাৰ এটা আইডিয়া কৰিব পাৰিব লাগিব তেতিয়া আপোনাৰ ইণ্টাৰেষ্টটো আহিব 60 স্পীড হ'ল মই ধৰি লৈছোঁ আপুনি 60 স্পীড এনেকৈ কৰিছে কি কৰি এভইড কৰিব লাগিব কৈছোঁ মই ভাৱেল এভইড কৰিব লাগিব যিমান দূৰ সম্ভৱ তাৰপিছত শ্বৰ্ট আউটলাইন বনাব লাগিব মেগাজিনৰ আউটলাইনবিলাক ফ'ল' কৰক আৰু সেইবিলাক আপোনাৰ ডিক্টেশ্যনত এপ্লাই কৰক আৰু কম্পিউটাৰত ট্ৰেন্সক্ৰাইব কৰক এইবাৰ ঠিক আছে কম্পিউটাৰৰ স্পীড গেইন কৰাৰ কাৰণে আপুনি টাইপিং মাষ্টাৰ এপ্লিকেশ্যন বা বিভিন্ন ধৰণৰ এপ্লিকেশ্যন ব্যৱহাৰ কৰক এতিয়া এইখিনি হ'ল 60ৰ পৰা 80 স্পীড আৰু ৰ'বক আৰু এটা মই কথা কৈ দিছোঁ যে 60 স্পীডৰ ডিক্টেশ্যন এজন মানুহৰ আছে ইউটিউবত শংকৰ ৰাও আপুনি যদি ইউটিউবত চাৰ্চ কৰে শংকৰ ৰাও বহুত ডিক্টেশ্যন পাব তাৰ যদি 60 স্পীডৰ ডিক্টেশ্যনবিলাক আপুনি লয় মই ভাবোঁ আপোনালোকৰ বহুত লাভ হ'ব তেখেতৰ প্ৰনাউন্সিয়েশ্যনটো ধুনীয়াকৈ বুজি পোৱা যায় ষ্টেনোগ্ৰাফাৰখিনি এইটো এটা প্ৰব্লেম যে প্ৰনাউন্সিয়েশ্যনটো কেনেকুৱা হ'ব কিন্তু বহুত ভাল আপুনি বুজি পাব আপুনি সেইখিনিও ট্ৰেন্সক্ৰাইব কৰক সেইখিনিত আপোনাৰ বহুত লাভ হ'ব কাৰণ 60 স্পীডত ডিক্টেশ্যন লোৱাৰ কাৰণে বা 80 স্পীডত ডিক্টেশ্যন লোৱাৰ কাৰণে ফ্ৰেজ গ্ৰামালক্স ইণ্টাৰচেকশ্যন হাফিং ডাবলিং এইবিলাক আপুনি ধুনীয়াকৈ জানিব লাগিব এইবিলাক মগজুত থাকিব লাগিব ইণ্টাৰচেকশ্যন হাফিং ডাবলিং ঠিক আছে গ্ৰামালক্স ফ্ৰেজ এইবিলাক জানিব লাগিব এতিয়া 80 স্পীডলৈকে ধৰি লৈছোঁ 60ৰ পৰা আপুনি বঢ়াই দিয়ক 70 কৰক সেই একে প্ৰচেছটোত বঢ়াই দিব 60ৰ পৰা 70 70ৰ পৰা 80 বঢ়াই দিয়ক যেতিয়া 80 স্পীডত ডিক্টেশ্যন ল'ব পৰা হ'ল তাৰ মানে আপুনি এটা মানে গতিত আহিছে আৰু এক্সামৰ কাৰণে ধুনীয়াকৈ আপোনাৰ পাৰিব 90 স্পীড আহিলে ভাল যদি 80 স্পীড এটেম্প কৰিব লাগে 90 স্পীড আহিলে আপোনাৰ মানে কমফৰ্টেবল পাব এইকাৰণে কমফৰ্টেবল পাব যেতিয়া আপুনি এক্সাম হলত এক্সাম দিবলৈ যাব তেতিয়া আপোনাৰ ষ্ট্ৰেছ থাকিব লগতে প্ৰনাউন্সিয়েশ্যনটো মানুহজনৰ প্ৰনাউন্সিয়েশ্যনটো আপোনাৰ কাৰণে ফেমিলিয়াৰ নহ'ব ঠিক আছে আপুনি আগতে লোৱা নাই তেওঁৰ পৰা ডিক্টেশ্যন গতিকে 90 স্পীড থাকিলে এইটো আৰু বেছি ভাল সেইটো কাৰণে কৈছোঁ মই 80 স্পীডতো ঠিক একেধৰণে ডিক্টেশ্যন লওক আপুনি মেগাজিনৰ পৰা ডিক্টেশ্যন লওক কম্পিউটাৰ ট্ৰেন্সক্ৰাইব কৰক কৰি কিনে আপুনি কাৰেকশ্যন কৰক কাৰেকশ্যনটো বহুত দৰকাৰী কাৰেকশ্যন নকৰিলে ট্ৰেন্সক্ৰাইব নকৰিলে অকল ডিক্টেশ্যনটো লৈ থ'লে এইটো কামত নিদিব তাৰ কাৰণে কৈছোঁৱে মই গ্ৰামাৰ আৰু অলপ বেছিক গ্ৰামাৰ লগতে বেছিক ভকেবুলাৰী মানে ৱৰ্ড শ্বক থাকিব লাগিব বা এইটো নাথাকিলেও কথা নাই এইটো লাহে লাহে কৰি লওক চলাই নিয়ক এতিয়া কম্পিউটাৰৰ এটা ভাল স্পীড থাকিব লাগিব সেইটো ডাঙৰ কথা 80 স্পীডত ডিক্টেশ্যন ল'লে আপুনি কমফৰ্টেবল পাইছে আপুনি ইউটিউবৰ পৰা ডিক্টেশ্যন লওক এতিয়া
ইউটিউবৰ পৰা ডিক্টেশ্যন লৈ কিনে ইউটিউবৰ পৰা ডিক্টেশ্যনটো ল'লোঁ বছ কাম চেছ। এইটো নহয়, ইউটিউবৰ পৰা ডিক্টেশ্যন লৈছে ট্ৰান্সক্ৰাইব কৰক আৰু ৰিপিটেশ্যনটো আপোনাৰ ভালহে কৰিব, ৰিপিটেশ্যনটো আপোনাৰ মুখস্থ নকৰে। মুখস্থ হোৱাটো ভাল কথা, ইউটিউবৰ পৰা ডিক্টেশ্যন লৈছে বেয়া হৈছে আৰু এবাৰ ডিক্টেশ্যন লওক, এই ৰিপিটেশ্যনটো কিন্তু আপোনাৰ ভাল কৰিব। ৰিপিটেশ্যনটো আপুনি বেয়া বুলি ভাবি নকৰাকৈ নাথাকিব, এটা ডিক্টেশ্যন 2বাৰ লওক, 3বাৰ লওক, 4বাৰ লওক, একো কথা নাই, ঠিক আছে। এনেকৈ আপোনাৰ স্পীড গেইন কৰিব পাৰে। এতিয়া আমি কথা পাতিলোঁ যিসকলে ষ্টেনোগ্ৰাফী পাছ আউট কৰিছে, ষ্টেনোগ্ৰাফী ইতিমধ্যে পঢ়িছে, চাৰ্টিফিকেট এখন আছে। এতিয়া ষ্টেনোগ্ৰাফীনো কি, কেনেকৈ কেৰিয়াৰ বনাব পাৰে, এই আটাইবোৰ লৈ পেলাই ভিডিঅ' বনাম। তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, বেল আইকনটো দবাই থ'ব। এতিয়া কথাটো হৈছে যিসকলৰ মনত, মই এই কথাখিনি ক'লোঁ, মই জাষ্ট শ্বেয়াৰ কৰিছোঁ মোৰ যিখিনি মনত আছে। গতিকে এই কথাখিনি যিসকলে কিবা বুজি পাবলগীয়া ৰৈ গৈছে বা আৰু কিবা সুধিবলগীয়া আছে, কমেণ্ট বক্সত গৈ সোধক। আপোনাৰ যিখিনি ডাউট আছে, যিখিনি সুধিবলগীয়া আছে, সকলো কথা সুধিব পাৰে, কমেণ্ট বক্সত গৈ সোধক বা ফোন কৰিও সুধিব পাৰে, ইমেইলত সুধিব পাৰে, সোধক, মই জনাবলৈ চেষ্টা কৰিম বা জনাম। এতিয়া বাকী পষ্টবিলাকো আছে, বাকী পষ্টবিলাকৰো কথা পাতিম, বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক আপলোড কৰিছোঁ আৰু আপলোড কৰি গৈ থাকিম, ইংলিছৰ ওপৰত কিন্তু সকলো ভিডিঅ'। এতিয়া বাকী যিবিলাক আছে, স্কিল টেষ্টৰ কথা আমি পাতিলোঁ, ৰিটেন টেষ্টৰ কথা পাতিম, বাকীবিলাকৰ কথা পাতিম, ফৰেষ্ট গাৰ্ড বা অন্যান্য পষ্টবিলাকৰ কথাও পাতিম। কিন্তু ষ্টেনোগ্ৰাফী যদি স্কিল টেষ্টটো আপুনি পাছ কৰে, ৰিটেন টেষ্টটো আপুনি, স্কিল টেষ্টক আপুনি প্ৰায়ৰিটি দিয়ক, ৰিটেন টেষ্টটো লাগিব, পঢ়িব লাগিব, এনেকুৱা নহয় যে নপঢ়াকৈ পাছ কৰিব, কিন্তু স্কিল টেষ্টটোত প্ৰায়ৰিটি দিয়ক, প্ৰাধান্যতা দিয়ক। ৰিটেন টেষ্টটোৰ কাৰণে বহুত পঢ়িব লাগিব, কিন্তু প্ৰথম যিহেতু স্কিল টেষ্টটো আপুনি পাছ কৰাটো মাষ্ট বি, স্কিল টেষ্টটো আপোনাৰ কাট অফ হ'ব, ৰিটেন টেষ্টটো জাষ্ট পাছ কৰিলে, কমপ্লিট কৰিলে, ক্লিয়াৰ কৰিলে হৈ যাব। গতিকে 3টা ষ্টেজত ইণ্টাৰভিউ হয়, আটাইবিলাক কথা পাতিম। গতিকে আজি এইখিনিয়ে, চেনেলটো ছাবস্ক্ৰাইব কৰিব, যদি ভিডিঅ'টোৰ পৰা উপকৃত হৈছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।